beautiful people, welcome to my channel. মই মধুস্মিতা। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছো কলফুলৰ পকৰি। উদে হয়তো কলফুলৰ পকৰি বুলি কলফুলত থকা বগা ফুলবোৰৰ কথাই ভাবিছে, কিন্তু নহয়। আজি মই কলফুলৰ ভজা বা খাৰ বনাবৰ কাৰণে কুটি লোৱা কলফুলৰ পকৰি বনাম। যিসকলে কলফুল খাই বেয়া পায় তেওঁলোকে ফুল এনেকৈ খাই চাব পাৰে, বহুতেই ভাল লাগে। মই কলফুল বৰ এটা ভাল নাপাওঁ, সেই কাৰণে মই কলফুল ভাজি বনাব লওঁতেই কুটি লোৱা কলফুল মোৰ কাৰণে অকমান থৈ দিব ক'লো। পকৰি খাব, লগতে মই কেনেকৈ পকৰি খাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। তেনেহ'লে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এটা কথা ক'ব পাহৰিছিলোঁ, আৰু আপোনালোকৰ তাৰ ভিডিঅ'ৰ লিংক কমিউনিটি টেবত পোষ্ট কৰিব লাগে। তেওঁলোকে আমাৰ এই ভিডিঅ'ৰ তলত কমেণ্টত তেওঁলোকৰ ভিডিঅ'ৰ লিংকসমূহ দি দিব পাৰিব। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। কলফুলৰ পকৰি বনাবৰ কাৰণে এনেকুৱা কলফুল এটা ভালদৰে ধুই এনেকৈ কাটি ল'লোঁ। মই বেছিকৈ কাটিছিলে, সেইখিনি ভাজি বনাবৰ কাৰণে লৈ গ'ল, আৰু এইখিনি মোৰ কাৰণে পকৰি বনাব থৈ দিছিলে। এটা মই পাত্ৰ লৈ ল'লোঁ, আৰু কলফুলৰ পকৰি বনাবৰ কাৰণে মই এটা পিঁয়াজ কাটি লৈছোঁ সৰু সৰুকৈ, জলকীয়া, হালধি, নিমখ, আৰু এইটো লৈছোঁ মেগী মছলা। আমি বেলেগ আৰু মছলা নলওঁ। এতিয়া মই পাত্ৰটোত কলফুলখিনি দি দিম। তাৰ পাছত এই গোটেইখিনি দি দিম। এইখিনি পিঁয়াজখিনি থৈ দিছোঁ। পকৰিকেইটা ভজাৰ পিছত এইখিনি পকৰিৰ ওপৰত কুটি দিম, আৰু শেষত দি দিছোঁ মেগী মছলাটো। তাৰ পাছত দিম মই বেচন 4 চামুচ, আৰু দিম বেকিং পাউডাৰ আধা চামুচ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম। ভালদৰে মিক্স কৰাৰ পিছত ইয়াত মই পানী অকণমান দি দিছোঁ। প্ৰথমতে পানী অকণমান দি দিছোঁ, অকণকৈ চাই ল'ম। তাৰপাছত লাগিলে আকৌ পানী দি দিম। অকণমান পানীখিনি বেছি হৈছে, সেইকাৰণে বেচন আৰু অকণমান লৈ লৈছোঁ। আৰু ইয়াৰ ওপৰত দিম অকণমান ময়দা। ময়দাও প্ৰায় 1 চামুচ মানেই দিছোঁ। আজি মোৰ ভিডিঅ'টো কৰাত ইমান এটা ঠিক হোৱা নাই, কাৰণ মোৰ মোবাইলটো অলপ চেঞ্জ হৈছে। আজি মই বেলেগ এটা মোবাইলত এডিট কৰি আছোঁ, লগতে কেমেৰাটো বেলেগ মোবাইলত কৰিছোঁ, সেইকাৰণে অকণমান বেলেগ হৈছে। আৰু জানেই নহয়, সদায় কৰি থকা মোবাইলত কৰিলে অকণমান সুবিধা হয়, আৰু আজি বেলেগ মোবাইল যিহেতু মই, সেইকাৰণে অকণমান এডিটটো বেয়া হ'ব পাৰে। এতিয়া আমাৰ এই মিশ্ৰণখিনি হৈ গৈছে। এতিয়া আনফালে এখন আমি কেৰাহী বহাই দিছোঁ, আৰু তেলখিনি গৰম হোৱাৰ পিছত গেছটো মিডিয়াম ফ্লেমত ৰাখি আমি এটা এটাকৈ পকৰিকেইটা বহাই দি দিছোঁ। মন কৰিছোঁ যাতে এটাৰ গাত আনটো নালাগে, লাগিলে অসুবিধা হ'ব। এনেকৈ এটা ছাইড সিজিব দি আনটো ছাইডো আমি এনেকৈ এবাৰ লুটিয়াই দিম। আৰু এটা কথা ক'ব পাহৰিছিলোঁ, কলফুলৰ পকৰি বনালে অকণমান ক'লাও হয়, কিছুমান কলফুলৰ হয় বাৰু। মই ইয়াৰ আগত যিটো কলফুলৰ বনাইছিলোঁ সেইটো অলপ ক'লা হৈছিলে, কিন্তু এইটো হোৱা নাই বাৰু, এইটো ৰঙচুৱা হৈ আছে। এতিয়া পকৰিকেইটা আমাৰ প্ৰায় হৈছেই, আমি এইকেইটা নুমাই থৈ দিম। ইচ্ছা কৰিলে আপোনালোকে টিচু পেপাৰতো নুমাই ৰাখিব পাৰে, তেতিয়া তেলখিনি। আৰু বাকী থকা পকৰিকেইটাও আমি আকৌ এবাৰ কেৰাহীটোত বহাই দিলোঁ, ঠিক আগৰ দৰে।
এয়া চাওক আমাৰ টেষ্টি পকৰি ৰেডি হৈ গ'ল খাবলৈ কিন্তু বহুতেই ধুনীয়া হৈছিলে আৰু জলকীয়া দেখিছিলে আপোনালোকে কি জলকীয়া দিছিলোঁ বহুতেই ধৰিছিলে আশা কৰোঁ আপোনালোকেও কলফুলৰ পকৰি এবাৰ হ'লেও খাই চাব আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব মোৰ চেনেল যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইব কৰি অলত প্ৰেছ কৰিব যাতে আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পোনপ্ৰথমে পাব পাৰে তেন্তে এতিয়ালৈ বাই বাই